হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ আপোনালোক সকলোকে, মই ফাৰজানাই মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো কিবা ব্লগ দিওঁ, চ' বতাহৰ কাৰণে ভইচটো ভালকৈ শুনা নাপায়। চ' সেইটো কাৰণে এতিয়া আহি গ'ল, টেনশ্যন নাই। চ' এতিয়া মই ধুনীয়াকৈ ভিডিঅ' দিম। আৰু আজি মোৰ এইটো ভিডিঅ' কেনেকুৱা লাগিছে জনাব কমেণ্টত। আৰু প্লিজ, যদি ভাল পায় তেন্তে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা, যদি আপোনালোকে মোৰ এই চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু লগত থকা ঘণ্টিটো প্লিজ প্ৰেছ কৰিব নাপাহৰিব। যেতিয়াই মই ভিডিঅ' দিওঁ আপোনালোক ন'টিফাই হৈ যায়। আৰু যদি অলৰেডি মানে ছাবস্ক্ৰাইব কৰি থৈছে তেন্তে তেওঁলোকক বহুত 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 ধন্যবাদ জ্ঞাপন কৰিছোঁ, মোক ইমানখিনি মৰম দিয়াৰ বাবে। ইমান সোনকালে মই ভবাই নাছিলোঁ যে 90+ ইমান পটককৈ মোৰ ছাবস্ক্ৰাইবাৰ হ'ব বুলি ভবা নাছিলোঁ। চ' প্লিজ আপোনালোকে প্লিজ মোক চেনেলটো ছাপোৰ্ট কৰি যাওক। আৰু এতিয়া আহি আছোঁ নতুনকৈ, নতুন ধুনীয়া ধুনীয়া ভিডিঅ'লৈ। চ' চাই থাকক, অ'কে? আৰু বেলেগ একো নকওঁ ভিডিঅ'টো।